Hi guys, welcome back to my YouTube channel. Ranata Somaloi. Yeah, my dear man, called a video 3D on FX, DFX, the processor electronic. A con electronic coil, then a coil top to my hill electronic. ATI is a electronic FX, an auto rickshaw. Autorickshaw hoy, electronic hoy, the sub electronic effects, the fundor, the mia, the kibule, what is the abnormal for the police? Police sir, the kibule, the mia, the left side, a dealer of phone number division, the abnormal test, the story level of the body. ইয়াতে নাম্বার প্লেট আছে গ্রিন গ্রিন নাম্বার প্লেট চাই লোক বড় সুন্দর দেখবলৈ এই ভিতরখন দেখাইছো ভিতরটো এয়া আপোনাৰ তিনি চাৰিজন বহিব পৰা এটা কেপাসিটিৰ সিট আছে বেক সাইডে লেগেজ মান দিব পৰা কো স্পেচো আছে ইয়া আগফালেও আপোনালোকে সব দেখিবলৈ সেই আগৰ অটোটোৰ নিচিনাই কিন্তু ইয়াত কোনো ব্ৰেক ক্লাছ নাই ডাইৰেক্ট এক্সেলেটৰ এই টমটমৰ নিচিনাই অপাৰেটৰ হয় মানে অটো অট'মেটিক ড্ৰাইভাৰ চিটৰ লগত দুই চাইডে এজন এজন আৰু পেচেঞ্জাৰ বহি যাব পাৰে দাদা কি এইখন কিমান স্পীডত যায় 12 ঘণ্টা 60 কিলোমিটাৰ আৰু আপোনাৰ এইটো চলাবৰ কাৰণে কিবা লাইচেঞ্চ দৰকাৰ নে অঁ লাইচেঞ্চখন লাগে তাৰমানে বেটেৰী ৰিক্সাটোত লাইচেঞ্চৰ দৰকাৰ নাই এখন তাৰমানে গাড়ীত লাগে পলিউশ্যনৰ বাদে বাকীকেইটা লাগে অঁ তাৰমানে ইয়াত স্পীড বেছি সেইকাৰণে গোটেইকেইটা দৰকাৰ ইঞ্চুৰেঞ্চ অঁ হয় হয় গাইছ যিহেতু এইটো স্পীড বেছি টমটমতকৈ স্পীড বেছি সেইকাৰণে ইয়াত লাইচেঞ্চৰ পৰা ধৰি পিনে সকলোবিলাক ইঞ্চুৰেঞ্চ সকলোবিলাক দৰকাৰ হয় কিন্তু টমটমত সেইবিলাক দৰকাৰ নহয় কাৰণ সেইখন শ্ল' কৈছিলে এইখনো ইলেক্ট্ৰনিকে হয় আপোনালোকক ফোন নম্বৰ দিছোঁ ডিলাৰৰ দৰকাৰ হ'লে আপোনালোকে লৈ ল'ব পাৰিব সুন্দৰ টমটম এফ এক্স পথ থেংক ইউ